ক্লাইমেটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। গহপুৰৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথত এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। এই পথ দুৰ্ঘটনাত ইতিমধ্যে তীব্ৰবেগী এখন বাহনে মহতিয়াই লৈ গৈছে বাইক আৰোহীক আৰু তাৰ পাছতেই থিতাতে এজন লোকৰ মৃত্যুৰ বাতৰি আহি পৰিছে। এই ডাঙৰ খবৰটো ক্লাইমেটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছো। গহপুৰৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। তীব্রবেগী ট্রাকর খুন্দাত নিহত হল বাইক আরোহী। নিহত বাইক আরোহীজনের নাম মৃদু পবন বড়া বলে ইতিমধ্যে প্রাথমিকভাবে খবর আহি পড়েছে। ডাঙর খবর এই মুহূর্তে জানাইছো টাইম এইটর দর্শকসকল, এটা পথ দুর্ঘটনায় জোকাৰি গৈছে সমগ্র গহপুর। নিহত মৃদু পবন বড়ার ঘর গহপুরের বড়িগাঁও। এটা ডাঙৰ খবৰ এই মুহূৰ্তত টাইম এইটৰ দৰ্শকসকলক জনাইছো। মৃদু পৱন বৰা নামৰ এজন লোকৰ মৃত্যু হৈছে কিছু সময়ৰ পূৰ্বৰ দৃশ্যাংশ এই মুহূৰ্তত আহি পৰিছে। আৰক্ষী প্ৰশাসনৰ লোকক খবৰ দিয়া হ'ল আৰু আৰক্ষী প্ৰশাসনৰ লোক ইতিমধ্যে উপস্থিত হৈ সমগ্ৰ ঘটনা সন্দৰ্ভত তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে আৰু মুহূৰ্তৰ ভিতৰতে সমগ্ৰ অঞ্চলজুৰি এক প্ৰকাৰ হৈচৈ লগা পৰিলক্ষিত হ'ল। এই মুহূৰ্তত টাইম এইটৰ স্ক্ৰীণত দেখুৱাই থকা বাহনখনৰ দৃশ্যাংশ চাওক। এই দৃশ্যাংশ দেখাৰ লগে লগে সহজে অনুমান কৰিব পাৰিব যে এই পথ দুৰ্ঘটনা কিমান ভয়ংকৰ আছিল। এইখন মটৰচাইকেলতে আহিছিল লোকজন আৰু মৃদু পৱন বৰা নামৰ লোকজনক এখন তীব্ৰবেগী বাহনে ৰাজপথৰ ওপৰত মহতিয়াই থৈ গৈছে আৰু তাৰ পাছতে থিতাতে মৃত্যু হৈছে লোকজনৰ। এই দৃশ্যাংশ ট্ৰাকখন আগে আগে যত সম্ভৱ আহি আছিল, পাছে পাছে ট্ৰাক মটৰচাইকেল দুখন আহিছে, দুখন আহি সিহঁতৰ দুধৰণৰ এক্সিডেণ্ট হৈছে। আমি শব্দটোহে শুনা পাইছোঁ যাতে জেৰা ভঙা নিচিনা মটৰচাইকেলখন চোঁচৰাই ইতিমধ্যে আনিছে, ধৰ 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 এক্সিডেণ্ট কৰিলে সেইবুলি কোৱাত ট্ৰাকখনো অলপ দূৰ গৈ ৰাখি দিছে আৰু ড্ৰাইভাৰজন নামি পেলাই আমাৰ স্থানীয় ল'ৰা এজনে ধৰিলে। এই ল'ৰাকেইজনেও গৈ পাইছে বোলে মাৰধৰ নকৰিবি সেইবুলি কোৱাৰ পাছত ৰাখি থৈ আমি ঘূৰি আহি দেখোঁ যে ইয়াত লাষ্টটো ইতিমধ্যে স্পট ডেথ হৈ পৰি আছে। ল'ৰাজন এতিয়া বৰ্তমান চিনাক্ত কৰিছে বৰিগাঁও বুলি গম পাইছোঁ। তেখেতৰ মৃত্যু হৈছে, বাপেক আহি পাইছেহি আৰু পুলিচ প্ৰশাসনো পালেহি।